এ পি জে আব্দুল কালামৰ অমৃত বাণী জীৱনত সমস্যাৰ অত্যন্ত প্ৰয়োজন তেতিয়াহে সফলতা উপভোগ কৰিব পাৰি সকলো চৰায়ে বৰষুণত গছৰ ডালত আশ্ৰয় লয় কিন্তু ইগলে মেঘৰ ওপৰত উৰি ডাৱৰক কটাক্ষ কৰে সমস্যা একেই সমাধানৰ পন্থাই পাৰ্থক্য আনি দিয়ে মোৰ মৃত্যুত বন্ধ ঘোষণা নকৰিবা বৰঞ্চ এটা দিন বেছিকৈ কাম কৰি দিবা যদি মোক সঁচাই ভাল পোৱা সপোন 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 সপোনক চিন্তালৈ আৰু চিন্তাক কাৰ্যলৈ ৰূপান্তৰ কৰা শুই শুই যি সপোন দেখা সেয়া সপোন নহয় সপোন সেয়ে আহে যি তোমাক শুব নিদিয়ে জীৱনৰ জটিলতাই তোমাক ধ্বংস কৰিবলৈ নাহে বৰঞ্চ ইয়াৰ দ্বাৰা তোমাৰ ধৈৰ্য আৰু শক্তিক পৰীক্ষাৰ বাবে এক সুযোগহে দিয়ে তুমি যদি সূৰ্যৰ দৰে উজ্জ্বল হ'ব খোজা তেন্তে সূৰ্যৰ দৰে প্ৰথমতে নিজকে পুৰিব লাগিব কাৰোবাক হৰুৱাবলৈ সহজ কিন্তু কাৰোবাক জয় কৰাটো অত্যন্ত কঠিন অধ্যয়নৰ সৃষ্টিশীলতা আনে সৃষ্টিশীলতাই চিন্তা সৃষ্টি কৰে চিন্তাই জ্ঞান আনে আৰু জ্ঞানেই আপোনাক মহান কৰায় সফল হ'বলৈ আপোনাৰ সাহস আৰু আত্মবিশ্বাসে ভয়ক তলত পেলাব লাগিব জীৱনত বেছি সুখী হ'বলৈ দুটা বস্তুৰ অতি প্ৰয়োজন সহানুভূতি আৰু কৰ্মনিষ্ঠা চৰ্ত নথকা সপোনবোৰেহে আমাৰ জীৱন সলনি কৰিব পাৰে শিক্ষা হৈছে মানুহৰ মনত নৈতিকতা সঞ্চাৰ কৰা এক অপূৰ্ব শক্তি একেজোপা গছত দুটা ফল নধৰাৰ দৰে একে সময়তে আপুনি সফলতা আৰু অলহতা লাভ কৰিব নোৱাৰে জীৱনৰ উত্তম শিক্ষা হৈছে অতীত অসম্ভৱ বুলি কোৱা কথাটো বুজি উঠিলেই সম্ভৱ হয় যি সপোন দেখি বিশ্বাস কৰে আৰু কঠোৰ পৰিশ্ৰম কৰে তেওঁৱেই জীৱনত সফলতা লাভ কৰে সপোন দেখা কাৰ্যটো হ'ল সফলতাৰ প্ৰথম খোজ যিজনে নিজৰ বাবে নিয়ম নবনায় সেইজনে আনৰ নিয়মত চলিব লগা হয় বিফলতা অবিহনে কোনো মানুহেই জীৱনত সফলতা লাভ কৰিব নোৱাৰে আনৰ লগত নহয় সদায় নিজৰ লগত যুঁজক জীৱনৰ প্ৰতিটো আঘাতেই একো একোটা শিক্ষা দিয়ে আৰু সেই শিক্ষাই আপোনাক সফলতা আনে কল্পনাৰ সাগৰত নহয় বাস্তৱৰ নৈত সাঁতুৰিবলৈ শিকক জীৱনৰ লক্ষ্যত উপনীত হ'ব পাৰিব ত্যাগ নকৰিলে একোৱেই নোপোৱা আনকি উশাহ ল'বলৈও নিশাহ এটা এৰিব লগা হয় যি ভুল স্বীকাৰ কৰে তেওঁ কেতিয়াও সৰু নহয় তেওঁৰ সন্মান বাঢ়িহে যায় ব্যৰ্থতা ৰোগৰ আটাইতকৈ ভাল ঔষধ হ'ল আত্মবিশ্বাস আৰু কঠোৰ পৰিশ্ৰম কঠোৰ পৰিশ্ৰম কৰিলেহে ভাগ্যই সহায় কৰে কেৱল ভাগ্যৰ আশাত বহি নাথাকিবা এই বাণীসমূহ মানি চলক কুশলে থাকক